বিহু নাচ প্ৰতিযোগিতাৰ ক শাখাৰ অন্যতম প্ৰতিযোগী পাৰ্থৱী দত্ত। ইয়াৰ পিছতে আছে কনচেং হুঁচৰি দল, লগতে নিবিড় গোহাঁইক আমি সাজু হ'বৰ কাৰণে অনুৰোধ জনাইছোঁ। এয়া মঞ্চলৈ আহিছে বিহু নাচ প্ৰতিযোগিতাৰ ক শাখাৰ অন্যতম প্ৰতিযোগী পাৰ্থৱী দত্ত। হল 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 কাজিৰঙাৰ শুৱনি ও নৈ বিল সাগৰীয় ও বতাহতে হালে জালে পাৰ ও হায় ও আমাৰে ভনীতি ও সৰু ভনী নাচনিও ও ততে নাই ভনীতিৰ গান ও নাম ডাঙৰ পাদৰে ঐ কটা বিদিনা কোমলকৈ হাতেৰে ঐ বজোৱা গগনা ৰূপে মোহনীয়া সুৰতে সুৱগা গগনাৰে অমিয়া মাতে ৰঞ্জন গগনাৰে অমিয়া গগনাৰে অমিয়া মা কলিয়া কুলিয়ে গছৰ ডালত কু কৈ বিনালে ও ৰঙতে ৰঙালী ৰঙে ৰখে ভৰপূৰ হৈ আহিলে ঐ আমাৰ সৰু ভনী সাজি কাচি আহিলে মুগাৰ সাজে পিন্ধি বিহু নাচিবলে ঢুলীয়া ককায়ে ঢোলত ৰগৰ তুলিলে পেটুৱা ককায়ে পেপাত লহত তুলিলে নাচনী ভনীতি তুমিও নাথাকিবা তুমিও নাথাকিবা
বিহু লাগে নে নাচো নাচো লাগে নে গা পাহাড়ত মাতিলে পাহাড়িকে দেখি পাহাড়িকে দেখি ভৈয়ামতই মাতিলে ভৈয়ামতই মাতিলে একুলি কি সৰু ফুল খোপাতে ফুল খোপাতে ফুল হাততে যে এটুকাৰ বুল দুহাতত যে এটুকাৰ বুল উপবৰে বেলি পশ্চিম ঘাট কপালে গয় চৰাই জাকিবা লেও ঘৰৰে পদূলিত অপিতাই ৰৈ আছে ঘৰলৈ যাব দে পাৰ্থৱী দত্ত কণমানি নাচনী পাৰ্থৱী দত্ত আগলৈ আহা তোমালৈ ৰঙালী বিহুৰ শুভেচ্ছা যাচিলোঁ দেই আৰু তোমাৰ ককাইটিসকললৈও যাচিছোঁ বৰ ধুনীয়াকৈ নাচিলা ভাল লাগিলে নাচটো তোমাৰ ধুনীয়া হৈছে আৰু পাৰিবা এতিয়াতো সৰু হৈ আছা ন ডাঙৰ হ'লে আৰু পাৰিবা দাঁতটো কি হ'ল অঁ হেৰি নহয় হাঁচতিখনো এৰি থৈ আহিলা নি থাকি আহিলে ন ককাইটিহঁতৰ লগত তোমাৰ নাচটো বহুত ধুনীয়া হৈছে ভাল লাগিল হাঁহিটো শেষৰলৈকে হাঁহিটো লগাই মুখখনত হাঁহিটো দেখাই থাকিবা তেতিয়া আৰু সুন্দৰ হ'ব বাকী ঠিকেই আছে পেপাৰ নাচটো আৰু অলপ হালি জালি পাৰিলেহেঁতেন নাচিব হয় নাই কঁকালত ধৰি ঘূৰি ঘূৰি এতিয়াও ভালেই হৈছে বেয়া পোৱা নাই ধুনীয়া হৈছে আৰু তোমাৰ যিকেইজন সহযোগী তোমাৰ ককাইটিকেইজনো বহুত ধুনীয়াকৈ পৰিৱেশন কৰিছে তাৰ বাবে তেওঁলোকৰ লগত ধন্যবাদ যাচিছোঁ বাকী সুন্দৰ হৈছে তোমাৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ ধন্যবাদ হাঁচতিখন পাহৰি অহা নাই বেলেগ এখন মঞ্চত কৈছিলে হাঁচতি নলয় বুলি কৈছিলে সৌ বিহুতীয়ে মৌ কৰি নাচে আৰু সৌ বিহুতী মৌ কৰিক মানে হেৰি নালাগে হাঁচতি নালাগে বুলি কৈছিলে বেলেগ এখন মঞ্চত অঁ বাইদেউ সেইকাৰণে লগোৱাহে নাই অঁ তোমালোকক তেনেকৈ কৈছিলে নেকি কৈছিলোঁ অঁ লগাব পাৰি হাঁচতিখনতো দৰকাৰ হয় ন ছাৰ মানে আপোনাৰ সৌ বিহুতী আপোনাৰ বৰ বিহুতে নিলে বোলে নলগালেও হয় কিন্তু লগালে গোটেই সাজযোৰ মানে হাঁচতিখনে সেতি সুন্দৰ লাগে মানে গোটেই সাজপাৰযোৰ মানে আমি নাচিলে মানে হাঁচতিখনটো নাচিলে বিহু নাচিলে হাঁচতিখন লৈ যোৱা হয় ন
তেনেকৈ মানে গোটেই সাজযোৰ ৰঙা চোলা মুগা মেখেলা ৰিহা গামখাৰু গোটেইখিনি পিন্ধি মেলি গোটেই সাজযোৰ পৰিপূৰ্ণ তেতিয়া হয় বুলি মই ভাবোঁ মানে আমি লগাই নিছিলোঁ প্ৰথমটো প্ৰতিযোগিতাত তাত মানে আপোনাৰ লগাই নিয়াৰ কাৰণে নিবলৈ ক'লে তেতিয়াৰ পৰাই নিয়া নাই আমি তেওঁলোকে কিয় ক'লে মই নাজানো বাৰু সৰু মানে মৌ কৰি হিচাপে তেওঁৰ নলগালেও হয় কিন্তু গোটেই সাজযোৰ বিচাৰিলে আমি বিহু সাজযোৰ বিচাৰিলে সেইখন লগালে ভাল লাগে ধন্যবাদ ধন্যবাদ সি আছিল পাৰ্থৱী দত্ত পাৰ্থৱী দত্তলৈ আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ লগতে আদি উজ্জ্বল ভৱিষ্যতৰো কামনা কৰিছোঁ এইবাৰ আমি আমন্ত্ৰণ জনাম কনচেং